কবিতাৰ শিৰোনাম ধুমুহা, কবি ৰঞ্জিত ৰঞ্জন। দূৰৈতে বাজিছে আজি শংখধ্বনি, শুনা পাইছানে তাৰ প্ৰতিধ্বনি? শুনিছানে চৰাইৰ বিননি, মেঘৰ গাজনি, বাঢ়িছেনে বুকুৰ ধপধপনি? সাজি কাচি লাজ নকৰাকৈ আহিল তাই চুলি মেলি, প্ৰলয়ৰ শিলডল ভাঙি আনিছে ঠেলি। পোহৰক গ্ৰাস কৰিলে ঘোৰ আন্ধাৰে, বেলিটিয়েও যেন আজি হাঁহিবলৈ পাহৰে। চিনাকিবোৰ অচিনাকি, আপোনবোৰ হ'ল পৰ, শিকলি ছিঙি প্ৰকৃতিয়েও দিছে লৰ। কি আচৰিত, ভাঙিছে ঘৰ দুৱাৰ, পৃথিৱীত লাগিছে হাহাকাৰ। প্ৰকৃতি আজি নিৰুপায়, একেবাৰে অসহায়। স্তব্ধ হৈ নীৰৱে আছে মাথো চাই, বলিছে এজাক ভীষণ বলিয়া বতাহ, যাৰ পৰিচয় হ'ল এজাক কাল ধুমুহা।